ফোন কৰি ক'লে নলবাৰী থানাৰ পৰা যে আপুনি আহক নলবাৰী পুলিচ প্ৰশাসনে জিলা পুলিচ প্ৰশাসনে কথা পাতিবগৈ গুচি আহিলোঁ গুচি আহিলোঁ মানে যদি নাহো ৰাতি গৈ আকৌ উঠাই লৈ আহিলে তেনে নহয় ছিনিয়ৰ চিটিজেন জুনিয়ৰ চিটিজেন বুলি পেলাইতো কথা নাই গুচি আহিলোঁ গুচি অহাৰ পিছত এছ পি অফিচলৈ লৈ গ'ল সুধিছে ইয়াত বোমা বোমা কোনোবাই বোমা দিছে সংস্থাপন কৰিছে বোমা বিচাৰি পাইছে নে পোৱা নাই তাকো নাজানো বোমা পাইছেনে নে পোৱা নাই তাকো নাজানো বোমাও কোনে দিছে তাকো নাজানো কিন্তু আমাক ধৰিছে আমি লিংকমেন আমি জানো নেকি এই ধৰণৰ বিভিন্ন মানে উদ্ভৱ প্ৰশ্ন উদ্ভদ প্ৰশ্ন বুলি কৈছোঁ ভাবিব নোৱাৰা কথা গতিকে অলপমান মানুহবিলাকে অলপমান প্ৰশাসনে অলপমান মানে সংযমী হোৱাটো হৈছে বেয়া লাগিছে বেয়া লাগিছে তাতকৈ বেছিকৈ ক'বলৈ ইচ্ছা নাই মুহূৰ্তত মুকলি কৰি দিছে অঁ মুকলি কৰি দিছে শেষত শেষত আপোনাক কি ক'লে আৰক্ষীৰ তৰফৰ পৰা কি কোৱা হ'ল নাই একো কোৱা নাই কেৱল কৈছিল তেখেতসকলে কৈছিল লোকেশ্যনত লৈ যাম ধমকি চমকি দিছে আৰু গতিকে কথাটো হ'ল কি ঠিক আছে সাজু কৈ পেলাই আহিব দিছে তাৰপিছত তেওঁলোকে তেখেতসকলে গৃহ বিভাগ ব্যৰ্থ হৈছে মানে গৃহ বিভাগটো গৃহ বিভাগৰ মানুহেই নাই দেখোন মই অসমত ছয়শ দহগৰাকী নাগৰিকৰ এগেনষ্টত এজন পুলিচ এজন পুলিচে ছয়শ দহগৰাকী মানুহক কণ্ট্ৰল কৰিব পাৰে নেকি আইন শৃংখলা ৰক্ষা কৰিব পাৰে নেকি এই কথাটো বহু বহুদিন প্ৰাক্তন ডি জি পি ভাস্কৰজ্যোতি মহন্ত ছাৰক কৈছিলোঁ যে পুলিচ বঢ়াওক আইন শৃংখলা অটুত থাকিলে ইনফ্ৰাষ্ট্ৰাকচাৰ কৰক নাই ইনফ্ৰাষ্ট্ৰাকচাৰ নাই সেইকাৰণে কৈছোঁ যে ব্যৰ যথেষ্ট কৰিবলগীয়া আছে সংস্কাৰ কৰিবলগীয়া আছে যথেষ্ট আন্তঃগাঁথনি কৰিবলগীয়া আছে অসম চৰকাৰক আহ্বান জনাইছোঁ কৰক এই বোমাবাৰ গোটেই জীৱন গোটেই মইতো ব্যক্তিগতভাৱে গোটেই জীৱন অস্ত্ৰ আৰু বোমাবাৰটো অত্যন্ত মই ঘৃণা কৰোঁ আটাইতকৈ মই ঘৃণা কৰা বস্তুটো হ'ল বোমা আৰু এই অস্ত্ৰ শস্ত্ৰ কথাটোৱে যে প্ৰথম নলবাৰীৰ ৰাইজৰ দলৰ জিলা সভাপতি জ্ঞান চক্ৰ যেতিয়া পুলিচে মাতিলে প্ৰথম তেওঁ মোক ক'লে মই তেতিয়া বিধায়ক দিগন্ত বৰ্মনৰ মাতৃৰ হেৰিত আছিলোঁ আৰু মই তাতেই গুচি আহিলোঁ তাৰপাছত দেখিলোঁ যেতিয়া থানাত গ'লো কোনোবা যিজন পুলিচ অফিচাৰ তেওঁ ক'লে মই এছ পি অফিচত কোনোবা পুলিচ অফেক গতাই আনো কোনো কোনো কথাৰ মানে আঠগুণ নাই তাৰপাছত আমি এটা সন্ত্ৰাসিত হ'লোঁ কাৰণ আমি দেখিছোঁ সেই গুপ্ত হত্যাৰ দিন গতিকে আমি কি হ'ল কি অৱস্থা হ'ল যে কোনো কোনো দায়িত্ব নাই এজন যিজন পুলিচ অফিচাৰ আনিলে তেওঁ কৰে মই আন এজন পুলিচ অফিচ মই নামো ক'ব পাৰোঁ আন এজন গৈ তেওঁক ফোন কৰাতে ক'লে যে মই এছ পি মেমৰ লগত কথা পাতি আছোঁ গতিকে আমি এটা যে এই ব্যক্তিজন কি হ'ল এজন ৰেজিষ্টাৰ্ড ৰাজনৈতিক দলৰ সভাপতিক জিলা সভাপতিক লৈ আহিলে তাৰপাছত তেওঁৰ কি অৱস্থিতিয়ে গম নাপাম গতিকে গোটেই পৰিৱেশটো এটা সন্ত্ৰাসিত কৰোৱা পৰিৱেশ নিশ্চিতভাৱে চৰকাৰৰ কিবা আউটপুট বা কিবা সন্দেহ থাকিব পাৰে এজন ৰাজনৈতিক ব্যক্তি ব্যক্তিক অনাৰ আগতে সন্তাসিত কৰা পৰিৱেশটো কৰিব নালাগে যিটো সন্ত্ৰাসিত কৰা পৰিৱেশ নাইণ্টি ছিক্স টু টু থাউজেণ্ড ওৱানত অসম গণ পৰিষদ আৰু বিজেপি চৰকাৰৰ দিনত সেই সময়ত ৰাইজে ভুগিছিল সেই পৰিৱেশটো আজি আমি দেখিছোঁ নিশ্চিতভাৱে কেনেবাজনক কেনেবাই এনকুৱাৰীত কিবা আহিব পাৰে কিন্তু সন্তাসিত কৰিব পৰা পৰিৱেশটোৱে আমাক সেই দুৰ্বাহৰ দিনৰ মনত পেলাইছে আৰু কিন্তু এই মুহূৰ্তত আমি গম পালোঁ ৰাইজৰ দলৰ জিলা সভাপতি জ্ঞান চক্ৰতীক ইতিমধ্যে এছ পি মহাশয়ে সোধাৰ পাছত কোনো তথ্য নাপালে গতিকে এই গোটেই প্ৰসংগখিনি এইটো আনক কিন্তু তথ্য নোপোৱা পোৱা এই গোটেই পৰিৱেশটো আনি সন্তাসিত কৰা পৰিৱেশটোক কিন্তু আমি গৰিহণা দিছোঁ আৰু সচেতন যুৱক বা সচেতন নাগৰিক নলবাৰীত এই পৰিৱেশ কৰাক নলবাৰী জিলা প্ৰশাসন আৰু অসম চৰকাৰৰ এই গৃহ বিভাগৰ এই পৰিৱেশ কৰাক আমি ধিকাত জনাইছোঁ